হয় পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ বৰ্তমান ৰাজনৈতিক দলসমূহ তৎপৰ হৈ পৰিছে। বিশেষকৈ যি বিৰোধী ঐক্যমঞ্চ গঠন হৈছিলে বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত বৰ্তমান তাত কিছু ফাট মেলা পৰিলক্ষিত হৈছে। বিশেষকৈ কংগ্ৰেছে বাকী বিৰোধী ৰাজনৈতিক দলবিলাকক গুৰুত্ব নিদি কংগ্ৰেছে নিজাববীয়াকৈ কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ ফলত কিছু তেওঁলোকৰ মাজত ফাট মেলা পৰিলক্ষিত হৈছে। বিশেষকৈ বিহালীত সমষ্টিটো এৰি দিবলৈ তেওঁলোকক কোৱা হৈছিলে, কিন্তু কংগ্ৰেছে বিহালীটো প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে যে তেওঁলোকৰ দলতে নথকা ব্যক্তিৰ নাম ঘোষণা কৰিছে, জয়ন্ত বৰা, আৰু আজি যোগদান কৰিব জয়ন্ত বৰাই। কিন্তু দলত নথকাৰ পূৰ্বেই, কংগ্ৰেছত নথকাৰ পূৰ্বেই জয়ন্ত বৰাক আচলতে কংগ্ৰেছে টিকেট দিলে, বাকী বিৰোধী ৰাজনৈতিক দলসমূহৰ যি আহ্বান আছিলে তাক নস্যাৎ কৰিলে। আৰু এই সন্দৰ্ভত অজিত কুমাৰ ভূঞাই কি ক'ব সেই বিষয়ে জানিব বিচাৰিম, কাৰণ অজিত কুমাৰ ভূঞা আজি শিৱসাগৰত আছে। শিৱসাগৰত মই জানিব বিচাৰিছোঁ বৰ্তমান যি আপোনালোকৰ মঞ্চ আছিলে ইয়াত আচলতে আপোনালোকৰ কথা কোনো গুৰুত্ব দিয়া নহ'ল না। আমি বিৰোধীসকলক সুদৃঢ় কৰিবৰ কাৰণে 18টা দল মিলিত হৈছিলোঁ আৰু সেইমতে আমি পৰিকল্পনা কৰিছিলোঁ যে 26ত নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে ভোট বিভাজন যাতে নহয় তাৰ বাবে আমি সকলোৱে মিলি কাম কৰিব লাগে। আৰু কংগ্ৰেছ প্ৰধান দল, তেওঁলোকক আমি নেতৃত্ব দিছিলোঁ, কিন্তু ভালেই চলি আছিলে। শেহতীয়া যিখন 18 তাৰিখৰ সভা আছিলে সেই সভাখনত জিতেন্দ্ৰ সিং উপস্থিত আছিলে আৰু বিহালীক লৈ যেতিয়া তেওঁলোক 4খনত আমি এৰি দিলোঁ, তেওঁলোকক প্ৰাৰ্থী দিলোঁ আমি, তেওঁলোকে দিলে, আমিতো তাত ক্লেইম কৰা নাই, ৰাইজৰ দলে এৰি দিছে বঙাইগাঁও। তাৰপিছত আমি ক'লোঁ যে বিৰোধী দলৰ পৰা CPIML-ৰ নেতাগৰাকীয়ে যিহেতু বিচাৰিছে বিহালী, যে তেওঁক দিব লাগে। তেতিয়া ওলালে যে মেৰিটৰ কথা আহিলে, জিকা হৰাৰ কথা আহিলে, মই ক'লোঁ সেই কথাটো কোনেও কৈ দিব নোৱাৰে, জিকা হৰাৰ কথাটো কৈ দিব নোৱাৰে, তেনেকুৱা ঢেৰ উদাহৰণ দিব পাৰোঁ, সৌ সিদিনা হাৰিয়ানাত কি হ'ল কংগ্ৰেছৰ এইবোৰ বহুত কোৱা হ'ল। শেহত 5জনীয়া এখন কমিটি গঠন কৰি দিলে, এই কমিটি যিখন ক'ব প্ৰতিবেদন সেইটোৱে শেষ হ'ব। তো আমি এটা আলোচনা বিলোচনা কৰি, মই আছিলোঁ তাত, অখিল গগৈ আছিলে, লুইনজ্যোতি গগৈ আছিলে, আৰু জনিংটি কাঠাৰ আছিলে, তাৰপিছত সুপ্ৰকাশ তালুকদাৰ আছিলে CPM-ৰ। 5জনীয়া কমিটিখনে আমি প্ৰতিবেদন দিলোঁ, তাৰপিছত আমি আকৌ প্ৰতিবেদন দিলোঁ, দুবাৰ প্ৰতিবেদন দিলোঁ, কিন্তু তেওঁলোকে লাহে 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 কথাবোৰ আমাৰ সু সলনি হয়। আমি সেইকাৰণে পৰহিদিনা নে তাৰ আগদিনা আমি বহি পেলাই আকৌ এখন আল্টিমেটাম দিলোঁ যে 10 বজাৰ ভিতৰত কাইলৈ আমাক জনাব লাগে, কাৰণ আমি সেইমতে সিদ্ধান্ত ল'ম। কিন্তু 10 বজাত তেওঁলোকে নিদিলে উত্তৰ। তাৰপৰা তাৰ আগদিনা ৰাতি ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়া আমাৰ লগত বহিছিল, আলোচনা হৈছিল, সমাধান সূত্ৰ বিচাৰিছিল। মোৰ সমাধান সূত্ৰটো কি, কেতিয়াবা আদৰ্শগত কথা থাকিলে এখোজ দুখুৱাই পিছু এখোজ পিছুৱাবও লাগিব দুখোজ আগুৱাৰ কাৰণে। কি কাৰণে আপোনালোকৰ সমস্যা হৈছে? তেওঁলোকে ক'লে নহয় আৰু বিবেক দাসক প্ৰাৰ্থী সলনি কৰিবলৈ খুব হেঁচা দিছে। আমি সেইটোও বিবেচনা কৰিলোঁ বৃহত্তৰ ছাত্ৰ, তাৰপিছত আমি বিবেক দাসকো ক'লোঁ, আৰু বিবেক দাসে তেতিয়া লগে লগে মানি লোৱা নাছিলে যদিও পিছদিনা ৰাতিপুৱা মোক ফোন কৰি জনালে যে আমি প্ৰাৰ্থী সলনি কৰিছোঁ, মই নুঠো নিবেচোন, তাতকৈ ত্যাগ কৰিব নোৱাৰে। তাৰপিছত আমি তেওঁলোকক জনালোঁ যে এজন ডেকা ল'ৰাক প্ৰাৰ্থী বাছনি কৰিছে আৰু আপোনালোকে 4টা সমষ্টিতে নতুন নতুন প্ৰাৰ্থী দিছে, এইটো দিয়াত আপোনালোকৰ আপত্তি কি? তেওঁলোকে একদম নীৰৱ হৈ থাকিলে, ৰৈ থাকিলোঁ ৰৈ থাকিলোঁ ৰৈ থাকিলোঁ, আমি শেষলৈকে চেষ্টা কৰিলোঁ, কিন্তু ৰাতি নাহিলে, মাজনিশা তেওঁলোকে 10টা 11টা দেখি, নাজানো মই শিৱসাগৰলৈ আহি আছিলোঁ ৰাস্তাত, খবৰ আহিলে যে এনেকৈ তেওঁলোকে ঘোষণা কৰি দিছে একপক্ষীয়ভাৱে যে তাত জয়ন্ত বৰানে কোনোবা এজন মানুহ হওক পাঠি দিছে। আৰু সেই সময়ত গৌৰৱ গগৈয়ে বিহালীত ৰোড শ্ব' কৰি আছে তেওঁক লৈ পেলাই, শুনিছোঁ দেই। যি নহওক, এতিয়া আমাৰ কথা হ'ল যে আমাক চৰম অপমান কৰা হ'ল, সেইকাৰণে তাৰ উত্তৰত আমি এইটোও ক'ব খোজোঁ, আৰু যি CPIML-এ বা যিবোৰ দলে যোৰহাটত বা অন্য নগাঁৱত ধুবুৰীত গৈ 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 নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছক সহায় কৰিছিলে, তেওঁলোকে যদি এতিয়া ভাবিছে যে বিৰোধীসকলৰ প্ৰয়োজন নাই, তেতিয়াহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বাস কৰিছে। আৰু অহংকাৰ আৰু অপমানৰ কথা কৈছে তেওঁলোকে বিজেপিৰ, কিন্তু আজি তেওঁলোক অহংকাৰ আৰু অপমান এই অহমিকাৰ বলি হৈছে। তেওঁলোকৰ
আদৰ্শগত কথাটো আটাইতকৈ জোৰ দি আছে ৰাহুল গান্ধী। ৰাহুল গান্ধীয়ে এটা পৰিৱৰ্তন আনিছে কংগ্ৰেছত। কিন্তু ৰাহুল গান্ধীৰ নেতাসকলে আজি কি কৰিলে, এজন বিজেপি পুৰোহী পদত্যাগ কৰা মানুহে কংগ্ৰেছত যোগ নিদিয়াকৈ টিকেট পালে। মোৰ সুদীৰ্ঘ সাংবাদিকতা জীৱনত মই কিন্তু এনেকুৱা দেখা কেতিয়াও নাছিলোঁ, এনেকুৱা উদাহৰণ নাই। গতিকে তেওঁলোকৰ ইতিহাসত এটা কলংকিত অধ্যায় সূচনা কৰিলে। এতিয়া সেইটোৱে কৈছো যে আমি বিহালীত বিবেক দাসে আমাক জনাইছে যে তেওঁ প্ৰাৰ্থী মানে হেৰি কৰিব, মনোনয়ন পত্ৰ দাখিল কৰিব, আৰু আমাৰ মাজত এতিয়া গুৱাহাটীত মিটিং বহিছে দলবোৰৰ মাজত, তেওঁলোকৰ এটা সিদ্ধান্ত ল'ব। কিন্তু এইটো আপোনাক ক'ব পাৰোঁ যে এটা চিন্তা চৰ্চা চলিছে যে চাৰিটা দলত চাৰিখন আসনত হয়তো আমি প্ৰাৰ্থী দিয়াৰ সময় নাই, যিহে এটা দিন আছে, আমি হয়তো দিয়াৰো চিন্তা চৰ্চা চলিছে। সন্মুখত পঞ্চায়ত আহি আছে, তাৰপিছত বিধানসভাৰ নিৰ্বাচন আহি আছে, সেই 26ৰ যি নিৰ্বাচন তাতো আচলতে এনেধৰণে যদি গতি কৰে বিৰোধীৰ শক্তি, তেনেহ'লে কি হ'বগৈ পাৰে? সেইটোকেতো আমি কৈ আছো যে বিৰোধীসকল নাথাকিলে কংগ্ৰেছে যদি ভাবিছে অকলে কিবা কৰিব পাৰিম বুলি, এইটো তেওঁলোকে মুখৰ চকত বাস কৰি মই ক'লোৱেই। গতিকে এইবোৰ গোটেই পদক্ষেপবিলাকে তেওঁলোকৰ যি অহংকাৰী মনোভাৱে, তেওঁলোকৰ একপক্ষীয় মনোভাৱে কাক সহায় কৰিলে, বিজেপিক সহায় কৰিলে, বিজেপিৰ হৈ কিছুমানে কাম কৰি, সেইটো হ'ব পাৰে, এইটো নানান কথা ওলাই থাকে। কিন্তু এইটো ঠিক যে বিভিন্ন দলত তেওঁলোকৰ পেৰলত থকা মানুহো থাকে, শ্লিপাৰ চেল হিচাপেও কিছুমানে কাম কৰে, এইটো কথা অস্বীকাৰ কৰিব নোৱাৰে। হয়, এয়া আছিলে অজিত কুমাৰ ভূঞা। আৰু বৰ্তমান উল্লেখনীয় দিশটো হ'ল যে পাঁচটা যি সমষ্টি আছিলে তাত পূৰ্বতেই চাৰিটা সমষ্টি কংগ্ৰেছকে এৰি দিছিলে কংগ্ৰেছকে, কিন্তু এতিয়া সেই চাৰিটা সমষ্টিটো আচল চাৰিটা সমষ্টিটো প্ৰাৰ্থী বিৰোধীৰ ফালৰ পৰা দিয়া হ'ব পাৰে বুলি চিন্তা চৰ্চা কৰিছে। আৰু কেৱল সেয়াই নহয়, বিহালী সমষ্টিত বিবেক দাস যিগৰাকীক আচলতে নিস্বাত কৰিলে কংগ্ৰেছে জয়ন্ত বৰাক টিকেট দিলে, সেই বিবেক দাসেও মনোনয়ন পত্ৰ দাখিলৰ বাবে যুঁজা চলাইছে বুলি অজিত কুমাৰ ভূঞাই স্পষ্ট কৰি দিছে। এই গোটেই সামগ্ৰিক প্ৰেক্ষাপটটোৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে বিজেপিক প্ৰতিহত কৰিবলৈ যি বিৰোধী দলসমূহ একত্ৰিত হৈছিলে, এই একত্ৰীকৰণত আচলতে এটা বৃহৎ ফাট যে মেলিছে সেয়া স্পষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।